নমস্কাৰ বন্ধু বান্ধৱীসকল, কেনে আছে আপোনালোক? আশা কৰোঁ ভালে আছে, লগতে ময়ো ভালে আছোঁ। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাই চেনেলকালৈ স্বাগতম জনালোঁ। আৰু বন্ধু বান্ধৱীসকল, আজি আমি এই ভিডিঅ'টিত কথা পাতিম, অৰ্থাৎ প্ৰেগনেঞ্চিৰ ভিডিঅ'ত আমি কথা পাতিম, গৰ্ভত যদি ল'ৰা সন্তান থাকে তেন্তে কোনটো মাহৰ পৰা লৰচৰ কৰিবলৈ আৰম্ভ কৰে, বা কোনটো মাহৰ পৰা এজনী গৰ্ভৱতী মহিলাই, গৰ্ভত যদি ল'ৰা সন্তান থাকে তেন্তে শিশুৰ যিটো মুভমেণ্ট বা লৰচৰ গম পায়, তাৰে বিষয়ে আজি আমি এই ভিডিঅ'টি জানিম। ঠিক আছে বন্ধু বান্ধৱীসকল, ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে মোৰ চেনেলত নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব, যাতে মই আগলৈ এনেকুৱা টপিকত ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যায়। আৰু যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগে তেন্তে এটা লাইক কৰিব, লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। ঠিক আছে, তেন্তে আহক এতিয়া আমি ভিডিঅ' আৰম্ভ কৰোঁ বন্ধু বান্ধৱীসকল। আৰু লগতে মই এই কথাও ক'ব বিচাৰিছোঁ যে বন্ধু বান্ধৱীসকল, প্লিজ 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 আপোনালোকে মোৰ ভিডিঅ' চাওক, মোক ছাপোৰ্ট কৰক। আপোনালোকে যদি বেলেগ কিবা ভিডিঅ' চাব বিচাৰিছে, ঠিক আছে, মোক কমেণ্ট কৰি জনাওক, প্লিজ মোৰ ভিডিঅ' চাওক। আপোনালোকৰ লগত এটাই ৰিকুৱেষ্ট, মোৰ ভিডিঅ' চাওক প্লিজ। আৰু বন্ধু বান্ধৱীসকল, এতিয়া আমি ভিডিঅ'ৰ মাজলৈ যাওঁ আৰু জানি লওঁ বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয় গৰ্ভৱতী মহিলাৰ জনাৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। লগতে তেওঁৰ পৰিয়ালবৰ্গৰ জনাৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। এনেতে তেওঁলোকে বিভিন্ন ধৰণৰ উপায় কৰি থাকে বা লক্ষণৰ দ্বাৰা জানিব বিচাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাৰ শৰীৰত হৰম'নৰ বহুত পৰিৱৰ্তন দেখা যায়, যাৰ বাবে এজনী গৰ্ভৱতী মহিলা শাৰীৰিকভাৱে আৰু মানসিকভাৱেও বহুত সমস্যা থাকে। আৰু বন্ধু বান্ধৱীসকল, চাওক, কোনো লক্ষণে 100% সঠিক নহয়, আপোনালোকে 80% বা 90%হে গেছ কৰিব পাৰে। আৰু বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে তাৰপিছত এজনী গৰ্ভৱতী মহিলাই এইটো জনাৰো মানে উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত যিটো শিশু আছে সেই শিশুটোৱে কেতিয়াৰ পৰা লৰচৰ কৰিবলৈ আৰম্ভ কৰে বা কেতিয়াৰ পৰা মুভমেণ্ট কৰে এজনী গৰ্ভৱতী মহিলাই জানিব বিচাৰে, ল'ৰা হওক বা ছোৱালীয়ে হওক তেওঁৰ গৰ্ভত, কিন্তু তেওঁ জানিব বিচাৰে। কিন্তু বন্ধু বান্ধৱীসকল, আজি আমি এই ভিডিঅ'টোত কেৱল এইটোৱে জানিম যে গৰ্ভত যদি ল'ৰা সন্তান থাকে তেন্তে এজনী গৰ্ভৱতী মহিলাই শিশুৰ যিটো মুভমেণ্ট বা লৰচৰ কেতিয়াৰ পৰা গম পায়। বন্ধু বান্ধৱীসকল, যদি এজনী মহিলা প্ৰথম গৰ্ভৱতী হয় তেওঁলোকে শিশুৰ যিটো মুভমেণ্ট বা লৰচৰ তেওঁলোকে 5 মাহৰ শেষত বা 6 মাহৰ আৰম্ভণিতে গম পায়। কাৰণ যিসকল মহিলা প্ৰথমবাৰ গৰ্ভৱতী হৈ আছে তেওঁলোকে শিশুৰ যিটো মুভমেণ্ট কেনেকুৱা হয় তেওঁলোকে গমেই নাপায়, হয়নে নহয়? কিন্তু যিসকল মহিলা দ্বিতীয়বাৰ মা হয়, মানে মা বনিব যায় আছে বা মাতৃ হ'বলৈ যায় আছে, তেওঁলোকে শিশুৰ যিটো মুভমেণ্ট 5 মাহ আৰম্ভণিৰ পৰাই গম পায় বা 4 মাহৰ আৰম্ভণিৰ পৰা গম পায়। আৰু প্ৰথম যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে তেওঁৰ যিটো শিশুৰ মুভমেণ্ট, তেওঁৰ শিশুৰ মুভমেণ্ট কেনেকুৱা হয় মই কৈ দিওঁ। প্ৰথম এজনী গৰ্ভৱতী মহিলাই শিশুৰ যিটো মুভমেণ্ট কেনেকৈ গম পাব, এনেকুৱা লাগে যে পেটত কিবা চৰাই উৰি আছে বা চৰাই মানে মানে পাখি লৰালে কেনেকুৱা হয়, সেনেকুৱা এটা মানে গম পোৱা যায়। কাৰণ গৰ্ভাৱস্থাৰ সময়ছোৱাত মোৰো লগত এনেকুৱা হৈছিলে। তাৰপিছত মই মোৰ বা এজনীক সুধিছিলোঁ, তাৰপিছত তাই ক'লে যে এনেকুৱা এইটো শিশুৰ লৰচৰ হয়, ঠিক আছে, সেইকাৰণে মানে প্ৰথম যিটো শিশুৰ মুভমেণ্ট এনেকুৱাই হয়। মই আপোনালোকক জনালোঁ কেনেকুৱা আপোনালোকৰ লগত হৈছে নে নাই, আপোনালোকে মোক কমেণ্ট কৰি জনাব, ঠিক আছে। আৰু লৰচৰ 5 মাহৰ আৰম্ভণি বা 6 মাহৰ আৰম্ভণিতহে গম পোৱা যায়, ঠিক আছে। এনেকৈ মানে শিশুৰ যিটো মুভমেণ্ট যদি গৰ্ভত ল'ৰা সন্তান থাকে এজনী গৰ্ভৱতী মহিলাই জানিব পাৰে। আশা কৰোঁ আপোনালোকক মোৰ এই ভিডিঅ'টি জানকাৰী ভাল লাগিল। যদি ভাল লাগিল তেন্তে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব, আৰু মোৰ চেনেলত যদি নতুনকৈ ভিজিট কৰি আছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ঠিক আছে, ধন্যবাদ।